जय हिंद स्टूडेंट्स, वेलकम टू माय चैनल एग्जाम ज्योति। आज आमी क्लास 9 और नंबर सिस्टम दैट इज चैप्टर 1 संख्या प्रणाली क्वेश्चन नंबर 3 पर आरम्भि करिम। तारे केटामन प्रश्न आसिल, मो एज ए होमवर्क दिसिलु, बट केटामन स्टूडेंटे मोर पारा नाय, गतिके हेते रिक्वेस्ट करिछे ऑन डिमांड। मो इते आको तारे तीनटामन प्रश्न जे मो एरी दिसिलु, एतु आको मो सॉल्व करि आज देखाम आज वीडियो खन, ठीक आसे। बट बिफोर दे, जदि आपनलके मोर चैनल सब्सक्राइब करा नाय, सब्सक्राइब करिबो, लाइक शेयर कमेंट्स करा तो ना पारी बार, और जिमान हो पारी हमें बेसी बेसी शेयर कर दीबो, जाते ईच एंड एवरी स्टूडेंट विल गेट द वीडियो। ओके, तो आज क्लास तो स्टार्ट करूँ मैं। यारे क्वेश्चन नंबर 3 मैं 5 लोग लास्ट प्रीवियस वीडियोस मैं अपलोड करूँ, मैं बुझा दी बस्तुकटा। आज आम ऑन डिमांड 6, 7, 8, 2 मैं आको कराम, ठीक है। सो क्वेश्चन नंबर 6 टू चाह लम 0.345 बार। ओके, तो यारे मैं नेक्स्ट पेज तो रही लम, ठीक है। ये आम पी बाई क्यू फॉर्मेट आ देखा लगे, ठीक है। तो 0.3 क्वेश्चन नंबर 6 विल बी 0.345 बार। बार तो आमार 4 और 5 ऊपर ते आसे, ठीक आसे, हेतु कन्फ्यूज न होबो आपन लोके। ओके, तो धरा होल आमी फर्स्ट धरिबो लागबो जे धरा होल x इक्वल टू 0.345 बार। ओके, देयरफॉर जदि म बोल साइड म 10 दि पूरण करि दि किमान होबो 10x समान किमान होबो 3.45 बार। ओके, दिस इज इक्वेशन नंबर 1, दिस इज इक्वेशन नंबर 2, क्लियर। अगेन 3.45 बार ऑफ मा केने के लिखियो पारो 3 + 0.45 बार हिसाबे लिखियो पारो, ठीक आसे। आरो 0.45 बार ऑफ मा केने के लिखियो पारो, याते दुटा अंकी आसे नय, गतिके म याते लिखिम 45/99। तार माने दुटा अंकर ऊपर बार आसे, गतिके दुटा न बहाय दिन तलत, आरो डेसिमल ए दशमी सिंह तो गुसी जाबो, बार तो गुसी जाबो, ठीक आसे। एथिया आमी एखिनि लैके करिलु प्रोसेस तो। तो 0.45 जेहेतु म बार गुसाबो कारणे कि करिसु 45/99 लिखिबो पारु न हाय, दुटा बार आसे, दुटा संख्यार ऊपर बार आसे, गतिके तल दुटा न आइ जाबो आरो दशमी सिंह तो गुसी जाबो, ठीक आसे। सो एथिया मोर एतु 9 दि जाबो, 9 5 = 45 आरो 9 11 जा आमार कि हबो 99, ठीक आसे। एथिया आमी साबो पारिसु 11 तो आमार लखागु हबो, ते किमान हबो 33 + 5 = 38, देयरफॉर मैं पालू 10x = 38/11 पालू, ठीक है। गति के एक्स मान कि हम 38/110 हो जा, ठीक है, क्लियर हुई आप कन्सेप्ट। एक्स समान ये एक्स मानने मैं कि 0.345 बार नए, गति के मैं ये बस्तु नेक्स्ट लाइन दी दूँ, नेक्स्ट पेज दी दूँ, ठीक है। गति के एक्सर मान कि पालू मैं, देयरफॉर x = 38/110, एक्स माने कि धरीसिलु मैं, एक्स माने धरीसिलु 0.345 बार नहय, तो 0.345 बार इक्वल टू मोर कि मान होबो 38/110, क्लियर। कन्सेप्ट बुझ क्लियर होइसे ने आपनलोकर, आगो बस्तु एक बार मैं बुझाई दियु। यते साक आमी आगते एटु एक्स बुली धरिम, ठीक आसे, आसे दुई फारे 10 दि पूरण करि दिम मैं, 10 दि इफाले पूरण करले ए दशमिक सिंटु इयारे पर एखिनि आइ जाबो, ठीक आसे, 3र पिसत आइ जाबो। तो 3.45 ऊपर बार थाकिबो, ठीक आसे, बार तो कितना एरब ना, हाँ, तार पास 3.45 बार तो मैं के लिख पारो 3 + 0.45 बार। ओके, नाउ 0.45 बारक मैं 0.2 गुसाबर कारण और बार तो गुसाबर कारण मैं किम 3 + हेने के थी जा जगत मैं लिखीम 45/99, ठीक है। इतना आको 9 दी मैं एक हरण कर दिल का दिल गए पाल 5/11। इतना जो मैं 11 टू रखा लो मैं कि 11 3 = 33, 33 + 5 = 38, सो 38/11 मैं पाल। इतना यू आम 10x मान, ठीक है, गति के एक्सर मान ऊल्ब लगे ना, गति के 10 टू कौत गुस इतने इतने एघर पूरण हो जा, सो एघर पूरण 10 कि हम 110 हम सी गति के एक्सर मान कि पालू मैं 38/110, ठीक है। बुझी पासे ना अपना एक्स मान मैं पालू 38/110, देयरफॉर एक्सर मान मैं कि धरीसिल 0.345 बार, गति के 0.345 बार इक्वल टू 38/110, गति के मैं पी बाई क्यू फॉर्मेट में एक्सप्रेस कर दिल हेन्ड शोन आम एक्सप्रेस जी कारण कैसी ये आम देखा दिल, ठीक है। पी बाई क्यू आर देखा कैसी आम पी बाई क्यू आर देखा दिल, क्लियर। आई थिंक आप बुझी पासी, गति के नेक्स्ट क्वेश्चन तो चाँव मैं, ठीक है। नेक्स्ट आम 7 नम्बर 2 आसे 32.1235 बार। ओके, तो ये आम सेम आगर मते धरा हल बुली लम, धरा हल एक्स समान 32.1235 बार। ओके, आको मैं आगर मते कि करिम मैं एबार मैं कि करिम 100 दि करिम, ठीक है। 100x समान कि हबो एटु बस्तु आमार कि जाबो 32.1235, ए दशमिकटु याते जे आसिल ए दशमिकटु याते जाबो, ठीक है।
আর ইয়ারি উপর আহি যাব মই একচুয়ালি এশ দেখিও করছো যাতে মই এই বারটো বেলেগ করে দিম দশমিকর ইফালে আনি দিম আর দশমিকর ইফালে গোটা অঙ্কে থাকি যাব ঠিক আছে এতিয়া এখিনি মই কেন লিখব পারো 3212 প্লাস পয়েন্ট 35 বার ওকে যে পয়েন্ট 35 বারও কেন লিখব পারো মই 35 বাই 99 ঠিক আছে এই বস আকো মোর নাইনের দি যাব 95 যা সরি এই মোর নাইনের দি না যায় ফাইভের দি না যায় ফাইভের দি এই যাব কিন্তু এই না যায় আকো নাইনের দি এই যাব কিন্তু এই না যায় গতি এই অঙ্কে মোট এনেই থাকি যাব ঠিক আছে গতি এটা মানে লখাগুটো লম নয় লখাগু ললে মোট তলত কি আহিব 99 থাকিব আর ইফালে উপর কি হয়ে যাব 3212 যেটা একে 99 দি পূরণ করে দিম ঠিক আছে 3212 ইন্টু 99 প্লাস 35 এনেকুয়া হব নয় আমার বস্তুটো বুঝি পাইছে না গতি টেন এক্সর মান মানে কি পালো মই টেন এক্স সমান এইখিনি পালো ঠিক আছে এটা মানে এই পূরণ করে পেলে দেখাই দিও আপনার তো টেন এক্স ইকুয়াল টু এই দুটা পূরণ করে পেলে প্লাস 35 করলে আমার আহিব 318023 আপনাদের পূরণ যোগ আপনার করে থাকিব মানে ডাইরেক্টলি আপনার আনসার দিয়ে দিছো ঠিক আছে যাতে আপনার বেশি নিজে করিও পারিব ঠিক আছে টেন এক্স মান সরি এতে 100x হব নয় তো ইয়াতে প্রিভিয়াসলি ইয়াতে ইয়াতেও 100x হব মানে ইয়াতে টেন এক্স বলে দিছিল ঠিক আছে 100x সমান এখিনি 100x সমান এখিনি হল ঠিক আছে এতিয়া আমার এক্স মান কি মান হব 318023 বাই 9900 ঠিক আছে গতি মানে পি বাই কিউ আনি দেখাই দিলো তো এক্সর মানে মানে কি ধরছি 32.1235 বার সমান 318023 বাই 9900 ঠিক আছে গতি এই মানে পি বাই কিউ আনি দেখাই দিলো ঠিক আছে গতি আপনাদের বস্তুটা বুঝি পাইছে না আগের মতে মানে করছো সব বস্তু মাত্র ইয়াতে এক দি পূরণ করছো কারণ ইয়াতে 35 উপর যে বার আছে তার আগত মোট দুটা সংখ্যা আছে সেই গতি মানে এশ দি পূরণ করছো ঠিক আছে আর 3212 হেনেকে মোট গোটা সংখ্যা পাইছো তারপর বারটো আছে বারটো গুছার কারণে হেনেকে বহাই দিছো তারপর লখাগু লৈছো আর লখাগু লৈ পেলে হেনেকে পূরণ আর যোগ করে পেলে এইখিনি মান মানে পালো গতি এক্সর মান মানে ওলালো এই দুটা শূন্য হয়ে যাচ্ছিল ইফালে পূরণ হয়ে যাব 99 গতি ইমানখিনি মানে পালো পি বাই কিউ আহিত এতিয়া এক্স মানে কি আছে এইখিনি গতি এক্সর জায়গা এই লিখি দিছো এক্স সমান এইখিনি গতি এই সমান এইখিনি মোট হয় পি বাই কিউ আহিত মানে দেখাই দিলো গতি এনেকুৱাই আমার কোশ্চিনটো আছিল ঠিক আছে এইখিনি হয়েছে এতিয়া এতিয়া মানে নেক্সট কোশ্চিনটো চাই দিও আপনার এতিয়া আমার কোশ্চিন নম্বর 3 লাস্ট নম্বর 8 আছে সেই মানে দেখাই দিও 8 নম্বর 0.37 বার ঠিক আছে এই আমার হেনেকেই হব ধরব লাগবে যে ধরা হল এক্স সমান 0.37 বার ঠিক আছে গতি আমার ইয়াতে টেন এক্স ধরব লাগবে কারণ ইয়াতে একটা সংখ্যা আছে নহয় এই গতি আমি টেন এক্স ধরিম ঠিক আছে 10x টেন এক্স দিয়ে আমি পূরণ করলে কি হব 3.7 বার ঠিক আছে এতিয়া এই মানে কেন লিখব পড়ো 3+0.7 বার হিসাবে লিখব পড়ো হয়নে তো 0.7 বারটো কেন হব 7/9 হব হয়নে কারণ বারটো গুছাব লাগে দশমিকটো গুছাব লাগে যেহেতু ইয়াতে একটা সংখ্যা আছে সেই গাছটিকে এই 7/9 হব ঠিক আছে এতিয়া কি হয়ে যাব এই কাটাকুটিতে না যায় গতি 3927+7 ইট উইল বি 34 ওকে 34/9 সো আমি টেন এক্স সমান কিমান পালো তো টেন এক্স সমান মই এইখিনি পালো মই ঠিক আছে ইয়ারে পিছনে এটা স্টেপ মই দিও পারো 9027+7/9 ইয়ার নেক্সট স্টেপটো এইটো দি দিব আপনাদের ঠিক আছে 34/ এই দুটা যোগ করলে মই 34 পাম আর আমার তলত থাকিব 9 ঠিক আছে 9/34 গতি টেন এক্স সমান কিমান পালো মই 9/36 পালো এতিয়া মই এক্সর মান তোলাব লাগবে ঠিক আছে তো এক্স সমান কিমান হব আমার এক্স সমান আমার ইয়াতে কিমান আছে 10 আছিল নহয় গতিকে 34/90 হব ঠিক আছে 34/90 এক্স মানে কিমান ধরেছিল আমি 0.37 বার সময় হয়নি গতিকে 0.37 বার সমান কিমান হব 34/90 এতিয়া বস্তুটো কাটাকুটি করব পারি ঠিক আছে এটা আমার দুই বারে দিয়ে যাব 17 বারত আর এই যাব 45 টাইমস ঠিক আছে গতি এইখিনি হল আমার 0.37 বার সমান 17/45 এটা আমার পি বাই কিউ আহি দেখাই দিল গতি হ্যান্ডস আমার শো হল ঠিক আছে হ্যান্ড শোন আমি পি বাই কিউ আহি দেখাবর কারণে কৈছিল গতি আমি এই পি বাই কিউ আহি দেখাই দিল 0.37 বার সমান কিমান হয় 45/17 ঠিক আছে গতি আই থিঙ্ক আপনাদের বুঝি পাইছে এই মানে পি বাই কিউ আহি দেখাই দিল আশা করছো যে আপনাদের কনসেপ্টটা ক্লিয়ার হয়েছে এই গণিতর ঠিক আছে এই কোশ্চেন আর স্টিল যদি কিনা কনফিউশন আছে মোক কিন্তু কমেন্ট সেকশনত গিয়ে কমেন্টস করব মানে আকো বুঝাই দিম ঠিক আছে আর মো যদি চ্যানেল সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করব অ্যান্ড যান হব পারে ইমান বেশি যে বেশি শেয়ার করব ফেসবুক টুইটার যি আছে তাতে সবতে ঠিক আছে এটা আমার নেক্সট কোশ্চেনটা চাও ওকে তো আমার নেক্সট কোশ্চেনটা আছে
শিক্ষক আৰু সহপাঠীসকলৰ লগত এই উত্তৰ কিয় অৰ্থবহ আলোচনা কৰা। গতিকে এইটো বস্তু পি বাই কিউ আৰিত আমি যে পাম তাতে আমি কিবা এনেকুৱা পাম যাতে আমি পালে মানে আচৰিত হ'ম, ঠিক আছে। গতিকে তাৰে বিষয়ে অলপ ক'ব দিছে, ঠিক আছে। গতিকে আগৰ মতে যেনেকৈ আমি কৰিছিলোঁ সেনেকুৱা প্ৰচেছত এইটো চল্ভ কৰিম। এইটোক মই লেট এক্স বুলি ধৰিম, ঠিক আছে। গতিকে ধৰা হ'ল এক্স সমান 0.99999, ঠিক আছে। এইটো হ'ল আমাৰ ইকুৱেশ্যন নম্বৰ 1, ঠিক আছে। এতিয়া মই 10 দি পূৰণ কৰি দিম, টেন এক্স সমান কিমান হ'ব 9. এই দশমিকটো ইয়াৰে পৰা এইখিনি আহি যাব, কাৰণ এটা শূন্য দি পূৰণ কৰিছোঁ, 10 দি কৰিছোঁ, ঠিক আছে। তো 10.9999, ঠিক আছে। এইটো হ'ল আমাৰ ইকুৱেশ্যন নম্বৰ 2, ঠিক আছে। এতিয়া আমাৰ 2-1 কৰিম, 2-1 সমান কিমান হ'ব 10x-x সমান 9, এই দুটা বিয়োগ কৰিলে কিমান হ'ব 9 হ'ব, ঠিক আছে। বস্তু লিখি দিওঁ নেকি, লিখি দিলে তেতিয়া আৰু ঠিক আছে, লিখি দিওঁ মই 0.99999-9.99999, ঠিক আছে। এই দুটা বিয়োগ কৰিলে কিন্তু মই 9 পাম, ঠিক আছে। গতিকে আচ্ছা আচ্ছা ৰ'ব ৰ'ব, এটা ভুল হৈছে, এই 9টো মোৰ 2-1 কৰিছোঁতো, গতিকে 9. আৰম্ভণিত হ'ব আমাৰ 9. এইখিনি আৰু এইটো হ'ব আমাৰ 0, ঠিক আছে। এইটো হ'ব আমাৰ 0 আৰু এইটো হ'ব আমাৰ 9, ঠিক আছে। বুজি পাইছেনে বস্তুটো আপোনালোকে? টেন এক্স মাইনাছ এক্স ইকুৱেল টু 9.9999-0.9999, তাৰমানে 2-1 কৰিছোঁতো, 1-2 কৰা নাই। যেনেকৈ টেন এক্স আগতে আহিছে চেম ৱে এইটো সংখ্যাটো আগতে আহিব, ঠিক আছে। তো টেন এক্স মাইনাছ এক্স সমান এইখিনি মাইনাছ এইখিনি, তো এইখিনি মাইনাছ এইখিনি, ঠিক আছে। এই দুটা বিয়োগ কৰিলে কিমান হ'ব 9x হ'ব, এই দুটা বিয়োগ কৰিলে কিমান হ'ব 9 হ'ব, এইবিলাকটো গুচি যাব, 0 হৈ যাব। গতিকে এক্সৰ মান কিমান হ'ব 9/9 ইকুৱেল টু 1, দিছ ইমপ্লাইজ এক্সৰ মান কিমান পালোঁ মই 1 পালোঁ, এক্সৰ মান 1 পাইছোঁ। কিন্তু আমাক কি কৰিব দিছে, দেখুৱাব দিছে পি বাই কিউ আৰিত, এতিয়া আমি 1 পাইছোঁ, গতিকে অলপটো সেই হ'ব নহয়। গতিকে এক্সৰ মানে কিমান, নেক্সট পেজটো লৈ লওঁ মই, ঠিক আছে। এক্সৰ মানে কি ধৰিছিলোঁ 0.999, গতিকে এক্সৰ জেগাত যিহেতু মই এক্স সমান 1 পাইছোঁ, তো এক্সৰ জেগাত কি দিম মই 0.99999 সমান 1, ঠিক আছে। এই দুটা সমান হ'ব পাৰে নেকি, নোৱাৰে, কাৰণ দুটাৰ মাজত বহু অলপ শ্লাইট ডিফাৰেঞ্চ আছে নহয়, সেই গতিকে আচৰিত পাইছোঁ এই দুটা সমান কেনেকৈ হ'ব, ঠিক আছে। এই দুটা সমানটো হ'ব নোৱাৰে, হয়নে? গতিকে হয় আমি উত্তৰটো পাই আচৰিত পাইছোঁ, হয় উত্তৰটো দেখি আমি উত্তৰটো দেখি, ঠিক আছে, দেখি আমি আচৰিত পাইছোঁ, কাৰণ দুটা সমান হ'ব নোৱাৰে, হয়নে? আচৰিত হৈছোঁ, ঠিক আছে। কিন্তু আৰু এটা কথা, যিহেতু এইটো বস্তু বহুত একতকৈ মানে ওচৰা ওচৰি হয়, সেই গতিকে এইটো সমান বুলি ক'ব পাৰি, জাষ্টিফাই কৰিব পাৰি, ঠিক আছে। কিন্তু চেঞ্জ .99999 সংখ্যাটো একৰ বহুত ওচৰা ওচৰি হয়, বহুত ওচৰা ওচৰি হয়, গতিকে ইকুৱেশ্যন নম্বৰ 3টো, গতিকে 3টো আমি মানি ল'ব পাৰোঁ, ঠিক আছে, আমি মানি ল'ব পাৰোঁ, ঠিক আছে। বুজি পাইছে না, যিহেতু দুটা বস্তু সমান একচুৱেলি নহয়, বাট ষ্টিল এইটো কি হয় আমাৰ একৰ বহুত ওচৰা ওচৰি হয়, সেই গতিকে আমি সমান বুলি ধৰিব পাৰোঁ, ঠিক আছে। সেই গতিকে আমি আচৰিতটো পাইছোঁ, লগতে আমি মই কৈ দিছোঁ কিয় হৈছে, কাৰণ এইটো বস্তু সংখ্যাটো একৰ বহুত ওচৰা ওচৰি হয়, সেই গতিকে আমি 3টো আমি মানি ল'ব পাৰোঁ যে হয় এইটো সমান, ঠিক আছে, বুজি পাইছে। গতিকে মই বস্তুটো কি ইয়াতে কৈছিল নহয় যে উত্তৰ মতে আপোনালোকে আলোচনা কৰা সেইটো অৰ্থবহটো হয়নে নহয়, কেনেকৈ হয় আলোচনা কৰিব দিছোঁতো, গতিকে মই বস্তু দেখুৱাই দিলোঁ, ঠিক আছে। যিহেতু ইয়াতে মই আগৰ মতে যেনেকৈ কৰিছিলোঁ সেনেকৈ ছেইম প্ৰচেছ মতে এইবিলাকো চল্ভ কৰিছোঁ, এক্স সমান এইটো ধৰিছোঁ, তাৰপিছত 10x 10 দুইফালে পূৰণ কৰিছোঁ, তাৰপিছত দুটা সমীকৰণটো বিয়োগ কৰিছোঁ, সেনেকৈ এক্সৰ মান ওলাইছোঁ, আগৰ মতে চব কৰিছোঁ মই, ঠিক আছে, বেলেগ একো মই কৰা নাই, আৰু সেনেকৈ আমি চল্ভ কৰিব লাগে।
গতি আই থিংক আপনাদের বুঝি পাইছে এই কুয়েশন যদি বুঝি পাইছে তো ঠিক আছে এটা আমার নেক্সট কুয়েশনটো চাও ঠিক আছে এটা আমার কুয়েশন নম্বর ফাইভ কুয়েশন নম্বর ফাইভটো কি কৈছে সতেরো ভাগৰ একৰ দশমিক বিস্তৃতৰ পুনৰাবৃত্তিত পুনৰাবৰ্তিত গোটটোত আটাইতকৈ বেছি কিমানটা অংক থাকিব হৰণ পদ্ধতি অৱলম্বন কৰি উত্তৰৰ সত্যটো সত্যতা পৰীক্ষা কৰা গতিকে এতিয়া আমি এই দুটা বস্তু হৰণ কৰি দেখুৱাব লাগিব ঠিক আছে গতিকে আমাৰ চলিউশ্যনটো কি হ'ব ওৱান বাই ছেভেণ্টিন তো আমি দেখুৱাব লাগে এইটো বস্তু ইয়াতে নহয় গতিকে মই নেক্সট পেজটো লওঁ ঠিক আছে তো ওৱানটো আমাৰ ভিতৰত হ'ব ঠিক আছে আৰু সতেরোটো আমার বাইরের ফালে হবো এইটু বহুত দীঘলীয়া যাব গতিকে মানে আগতে দীঘলীয়া লাইনটা টানি দিছো ঠিক আছে একটু কি হয় আমার হান্ড্রেড সতেরোতকে সরু হয় গতিকে এটা শূন্য দিলো মই কেতিয়া দশমিক দিয়ার পিছত ঠিক আছে জিরো পয়েন্ট দিয়ার পিছত ইয়াতে এটা শূন্য বহাই দিলো এতিয়া চাইছো এতিয়া এইটো বস্তু সরু হয়েছে গতিকে ইয়াতে এটা জিরো বহার পিছত ইয়াতে এটা জিরো হব ঠিক আছে এতিয়া আমার এইটো কিমান বারো যাব সতেরো পাঁচ বারো যাব ঠিক আছে সতেরো পাঁচ গুণ কিমান হব পঁচাশি এইটি ফাইভ তারপর এতিয়া বিয়োগ করলে মই কিমান পাম পনেরো এতিয়া পনেরোটো কি হয় সতেরোতকৈ সৰু হয় গতিকে দশমিক দিছোঁ নহয় সেই গতিকে ইয়াতে এটা শূন্য আহি যাব ঠিক আছে যিহেতু এটা ডেৰশ হৈ গ'ল ডেৰশটো আমাৰ কি হ'ব আঠ বাৰত যাব ঠিক আছে গতিকে আঠ বাৰত কিমান হ'বনো ওৱান থাৰ্টি ছিক্স ঠিক আছে বি কৰিলে কিমান পাম মই চৈধ্য পাম এতিয়া চৈধ্য সৰু হৈ আছে নহয় সতেরোতকৈ গতিকে দশমিকটো ইউজ কৰি পেলাই ইয়াতে এটা শূন্য বহাই দিয়ে এতিয়া কিমান হ'ল এশ চল্লিছ হ'ল ঠিক আছে এশ চল্লিছ আকৌ আমাৰ আঠ বাৰতে যাব ঠিক আছে আঠেদি যাব গতিকে আঠেদি কৰিলে ওৱান থাৰ্টি ছিক্স হ'ব বিয়োগ কৰিলে কিমান হ'ব চাৰি হ'ব নহয় এতিয়া আমাৰ এইটো বস্তু চাৰি পালোঁ গতিকে চাৰিটো কি সৰু নহয় সতেৰতকৈ গতিকে ইয়াতে এটা দশমিক চিনৰ কাৰণে শূন্য এটা বহাই দিলোঁ চল্লিছ হ'ল নহয় চল্লিছটো আমাৰ কি হ'ব আকৌ দুইবাৰত যাব দুইবাৰত গ'লে কিমান হ'ব ছয়ত্ৰিছ হ'ব ঠিক আছে থাৰ্টি ফ'ৰ মাইনাছ কৰিম কিমান হ'ব ছয় হ'ব নহয় দশমিক চিন দিছোঁ গতিকে ষাঠি হৈ যাব এইটো বস্তু আৰু এতিয়া এইটো কিমান বাৰু যাব তিনিবাৰে দি যাব ঠিক আছে তিনি দি গ'লে আমাৰ কিমান হ'ব একানব্বৈ ফিফটি ওৱান বস্তুটো এতিয়া আমি এই দুটা বিয়োগ কৰিম বিয়োগ কৰিলে কিমান পাম মই নাইন পাম ঠিক আছে নাইন পাইছোঁ গতিকে এইটো নব্বৈ হৈ যাব কাৰণ এইটো সৰু হৈ আছে এতিয়া এইটো আমাৰ কিমান বাৰু যাব পাঁচ বাৰত যাব ঠিক আছে এইটো বস্তু আমি পাঁচেদি কৰিলোঁ পাঁচেদি কিমান হ'ব এইটি ফাইভ ঠিক আছে এতিয়া মই বিয়োগ কৰিম কিমান পাম মই বিয়োগ কৰিলে পাঁচ পাম তো এতিয়া বস্তুটো দশমিক চিন আছে গতিকে এইটো ইয়াতে পঞ্চাছ হৈ যাব এই বস্তুটো মোৰ ইয়াতে নহ'ব গতিকে মই ইয়াতে এটা ছাইডত আৰু এটা কৰি দিওঁ মই ইয়াতে পঞ্চাছটো মই ইয়াতে লিখি দিওঁ হ'ব পঞ্চাছটো মই ইয়াতে লিখি দিলোঁ ঠিক আছে এতিয়া এইটো বস্তু মোৰ কিমান বাৰত যাব দুইবাৰত যাব কাৰণ পঞ্চাছটো কেনেকৈ হৈছে এইটো পাঁচ পাইছোঁ পাঁচটো আকৌ সৰু হয় সতেৰেদি গতিকে দশমিক দিয়াৰ পিছত ইয়াতে এটা শূন্য দি দিছোঁ এইটো পঞ্চাছ হৈ গ'ল ঠিক আছে এতিয়া পঞ্চাছটো মোৰতো নাযায় কিন্তু পঞ্চাছ পঞ্চাছতকৈ সৰু আমাৰ কোনটো হ'ব ছয়ত্ৰিছ হ'ব যোনটো আমাৰ দুইবাৰত যাব ঠিক আছে গতিকে ইয়াতে মই দুই দিলোঁ দুইবাৰত কিমান হ'ব থাৰ্টি ফ'ৰ হ'ব বিয়োগ কৰিম মই ঠিক আছে কিমান পাম মই ষোল্ল পাম ঠিক আছে এতিয়া এই ষোল্লটো আমাৰ এইটো কিমান বাৰত যাব ন বাৰত যাব ঠিক আছে ন বাৰত গ'লে কিমান হ'ব এইটো এশ ষাঠি হৈ যাব আৰু ওৱান ফিফটি থ্ৰী হ'ব ঠিক আছে ওৱান ফিফটি থ্ৰী হৈ যাব ওৱান ফিফটি থ্ৰী বিয়োগ কৰিলে সাত পাম মই বস্তুটো আকৌ শূন্য হৈ যাব সত্তৰ হৈ যাব আৰু সত্তৰটো কিমান বাৰত যাব চাৰিবাৰত যাব ঠিক আছে চাৰিবাৰত গ'লে কিমান হ'ব ছিক্সটি এইট বিয়োগ কৰিম মই দুই পাম ঠিক আছে দুই কৰিলে এইটো বস্তু বিছ হৈ যাব কাৰণ এইটো সৰু হৈ আছে সতেৰেদি ঠিক আছে গতিকে এইটো বিছ আমাৰ একবাৰত যাব ঠিক আছে একেদি কৰিলোঁ মই সতেৰ পালোঁ সতেৰ দিলোঁ এতিয়া বিয়োগ কৰিলে মই তিনি পাম নহয় এতিয়া বস্তুটো আকৌ আমাৰ কি হৈ আছে সৰুৱে হৈ আছে গতিকে ত্ৰিছ হৈ গ'ল ঠিক আছে ত্ৰিছটো আকৌ আমাৰ এইটো আমাৰ একবাৰেদি যাব ঠিক আছে এক বঢ়াই দিলোঁ মই এক দিলে ইয়াতে সতেৰ হ'ল সতেৰ বিয়োগ কৰিলে মোৰ কিমান হ'ব তেৰ হৈ যাব তেৰটো আকৌ সৰু গতিকে একত্ৰিছ হৈ গ'ল এতিয়া এতিয়া এইটো সাতবাৰেদি যাব ঠিক আছে ছেভেন দিলোঁ মই ইয়াতে হাতেদি গ'লে এইটো কিমান হৈ যাব এশ ঊনৈছ নহয় ওৱান ওৱান নাইন এতিয়া বিয়োগ কৰি মই কিমান হ'ব এঘাৰ হ'ব ঠিক আছে এঘাৰ পালোঁ মই এতিয়া বস্তু আকৌ সৰু গতিকে এটা শূন্য বহাই দিলোঁ এশ দহ হৈ গ'ল ঠিক আছে এতিয়া এইটো এশ দহ হ'ব আৰু এইটো এতিয়া কি কিমান বাৰত যাব এইটো আমাৰ ছয় বাৰত যাব ঠিক আছে চ' ছয় দিলোঁ ইয়াতে ছয় বাৰত কিমান হ'বনো সতেৰ ছয় গুণ কিমান হ'ব এশ দুই হ'ব ঠিক আছে তো এশ দুই বহাই দিলোঁ ইয়াতে কিমান হৈ যাব আঠ হৈ যাব ঠিক আছে আঠ পালোঁ মই আকৌ বস্তুটো এতিয়া আমাৰ আঠেদিটো এইটো সৰু হৈ যায় গতিকে এতিয়া মই আশী কৰি দিলোঁ এই দশমিক ইউজ কৰি পেলাই ঠিক আছে এইটো আশী হৈ গ'ল এতিয়া এইটো আমাৰ কিমান বাৰত যাব চাৰি বাৰত যাব ঠিক আছে তো সতেৰ চাৰি গৈ আমাৰ কিমান হ'ব ছিক্সটি এইট ঠিক আছে চ' ছিক্সটি এইট মই এতিয়া বহাই দিলোঁ মাইনাছ কৰিম মই কিমান হ'ব বাৰ হৈ যাব ঠিক আছে
বস্তুটো আকৌ এতিয়া সৰু হৈ আছে এতিয়া মই কি কৰিম এইটো জিৰ বাৰটো মই ইয়াতে একবাৰ আৰু দেখুৱাই দিওঁ মই ঠিক আছে এইটো মই চাইডত দেখুৱাইছোঁ বাৰটো মই কি কৰিলোঁ মই জিৰ' কৰি দিলোঁ ঠিক আছে জিৰ' কৰি 120 হৈ গ'ল এতিয়া 120 আমাৰ এইটো কিমান বাৰ যাব হাত বাৰি দি যাব ঠিক আছে চ' হাত বাৰি দি কৰিলে এইটো কিমান হৈ যাব 119 হৈ যাব ঠিক আছে 19 কৰিলে এইটো কিমান হ'ব ৰিমাইণ্ডাৰ 1 গতিকে এইটো বস্তু মই ইয়াতে দেখুৱাব পাৰিলোঁ কিন্তু জেগাটো বহুত চুটি হৈ গ'লে আপোনালোকে বুজি নাপালে সেই গতিকে মই বস্তুটো ইয়াতে আনি দিছোঁ হা তো 12 হ'ল 12টো কি হৈ যাব 120 হৈ যাব ঠিক আছে এইটো বস্তু মই ইয়াতে আনি দিলোঁ 120 হ'ল 120 আকৌ হাত বাৰি দি যাব 17 হাত গ'ল 119 হ'ব বিয়োগ কৰিলে 1 পাম এতিয়া এইটো চাবচ সৰু সংখ্যাটো মই পাই গৈছোঁ ঠিক আছে ৰিমাইণ্ডাৰ আমাৰ ভাগশেষটো কিমান পালোঁ 1 গতিকে এইটো হ'ল আমাৰ 1 এতিয়া মই আৰু আগবাঢ়িব নোৱাৰোঁ ইয়াতে মই শেষ কৰি দিম ঠিক আছে আৰু আমাক কৈছিল নহয় 1/17 ভাগৰ 1টো হৰণ কৰি দেখুৱা গতিকে ইমান ডাঙৰ সংখ্যাটো মই পালোঁ ঠিক আছে হৰণ কৰি পেলাই গতিকে আমাৰ এইটোৱে আনচাৰ মাত্ৰ হৰণ কৰি দেখুৱাব দিছিল গতিকে মই হৰণ কৰি দেখুৱাই দিলোঁ ঠিক আছে তো আই থিংক আপোনালোকে বুজি পাইছে এইটোৱে আমাক দেখুৱাব দিছিল আৰু কৈছিল যে হৰণ কৰি যি পায় সেইটো এইটো বস্তু আমাক ওলাব দিছিল এইটো বস্তু মই পাই গ'লোঁ ঠিক আছে পুনৰাবৃত্ত অৱস্থাত মই বস্তুটো শ্ব' কৰি দিছোঁ ঠিক আছে গতিকে আমি এতিয়া নেক্সট লাইনটো কি দিম 17/1 সমান কিমান হ'ব 0.058823529411764 ঠিক আছে গতিকে এইখিনি মই পালোঁ ঠিক আছে এতিয়া যিহেতু বস্তুটো মানে পৌনপুনিক হয় গতিকে ইয়াতে এটা বাৰ দি দিওঁ মই ঠিক আছে আৰু এইটো হ'ল আমাৰ আনচাৰ এইটোৱে আমাক দেখুৱাব দিছিল গতিকে আজিৰ কাৰণে এইখিনি মোৰ ভিডিঅ'ৰ কাৰণে এইখিনি আজিৰ কাৰণে চাফিচিয়েণ্ট আশা কৰিছোঁ আপোনালোকে বুজি পাইছে যদি কিবা কনফিউজন থাকে মোক কমেণ্ট ছেকশ্যনত গৈ কমেণ্টছ কৰিব ঠিক আছে যিমান বেছি হ'ব পাৰে শ্বেয়াৰ কৰিব যাতে ইচ এণ্ড এভৰি ষ্টুডেণ্ট মোৰ ভিডিঅ'টো পাই যাব হাঁ আৰু সিহঁতে পঢ়িব পাৰিব লাভ উঠাব পাৰিব মোৰ তেতিয়া বহুত ভাল লাগিব ঠিক আছে গতিকে যি যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু আনটোকো ক'ব নিজৰ লগৰকেইটাকো ক'ব যে এইটো ভিডিঅ' চাওক আৰু ছাবস্ক্ৰাইব কৰক আৰু যিমান হ'ব পাৰে শ্বেয়াৰ কৰক ঠিক আছে গতিকে আজিৰ কাৰণে এইখিনি চাফিচিয়েণ্ট থেংক ইউ জয় হিন্দ Thank you.